ৰাজ্যত আকৌ কা আন্দোলনৰ উকমুকনি। পুনৰ ৰক্তাক্ত হ'ব নেকি ৰাজপথ? গুলী আৰু জুইৰ ধোঁৱাই ছানিব নেকি অসমৰ আকাশ? বিভিন্ন দল সংগঠনৰ কাৰ বিৰুদ্ধে আন্দোলনৰ হুংকাৰ দিয়াৰ পাছতেই তেনে এক সম্ভাৱনাই প্ৰকট হৈছে। কা বিৰোধী আন্দোলনৰ এই ৰক্তাক্ত আৰু ভয়াৱহ দৃশ্যসমূহ কোনেও পাহৰা নাই। নেছয়ে পুনৰ কাৰ বিৰুদ্ধে আন্দোলন ঘোষণা কৰাৰ পাছতেই চৰ্চালৈ আহিছে পূৰ্বৰ সেই ভয়াৱহ দিনবোৰ। আমিও কৈছোঁ যে কা হ'ল খিলঞ্জীয়া বিৰোধী, অবৈধ বাংলাদেশী ৰক্ষক, এইটো সাম্প্ৰদায়িক, অসাংবিধানিক, উত্তৰাঞ্চল বিৰোধী, কা বাতিল হ'ব লাগিব। কাৰ বিৰুদ্ধে আন্দোলন কৰি ইতিপূৰ্বে এবছৰৰো অধিক কাৰাবাস খাটিবলগীয়া হোৱা বিধায়ক অখিল গগৈৰ হুংকাৰ, এইবাৰ আন্দোলন কৰি আজীৱন জেলত থাকিব। আমি সকলোৱে জানো যে কা হ'ল অসমীয়া জাতিৰ বিৰুদ্ধে এটা মৃত্যু খেল। তেতিয়াহ'লে পুনৰ ব্যাপক ৰূপত আন্দোলন হ'ব। যোৱাবাৰৰ আন্দোলনত মই এক বছৰ 7 মাহ জেলত আছিলোঁ। এইবাৰ 1 বছৰ 7 মাহৰ কথা নাই, এইবাৰ নিশ্চিতভাৱে জীৱন মৰণৰ সংগ্ৰাম হ'ব। কাৰ বিৰুদ্ধে পুনৰ আন্দোলনৰ বাবে সাজু হৈছে সদৌ অসম ছাত্ৰ সন্থাও। নেছৰ আহ্বানত 17 আগষ্টত প্ৰতিবাদ কৰিব আছোৱে। অসম আৰু উত্তৰ পূৰ্বাঞ্চলত যাতে কা জাপি নিদিয়ে তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰক আমি সকীয়াই দিছোঁ। সদৌ অসম ছাত্ৰ সন্থাই আমি যিহেতু এই ইয়াৰ প্ৰতিবাদ কৰিম অহা 17 তাৰিখে। কাৰ বিৰুদ্ধে আন্দোলন কৰিবলৈ যিদৰে দল সংগঠন সাজু হৈছে, ঠিক সেইদৰেই আন্দোলনক মুখীমূৰ কৰিবলৈ সাজু হৈছে চৰকাৰ। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই আন্দোলনৰ কোনো ভেলু নাই বুলি দাবী কৰাৰ লগতে আন্দোলনকাৰীক জেলত ভৰোৱাৰ সকীয়নি প্ৰদান কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিবিলাক কাম চলিছে সেইটোৱে সঠিক কাম আৰু আমি সেইটো কামে কৰিব লাগিব। এইবিলাক আন্দোলন চান্দোলনৰ ভেলু নাই। এতিয়া অসমীয়া জাতি আন্দোলনৰ পথত নাথাকে। এইটো গঢ়াৰ কাৰণে অসমত যোনে বিশৃংখল কৰিব খোজে তেওঁলোকক জেলত ভৰাই দিব লাগিব। অসমত আন্দোলনৰ পৰিৱেশ নোহোৱা কৰি অসমত উন্নয়নৰ পৰিৱেশ আনিব লাগিব, সেইটোৱে মেইন কাম আৰু সেইটো কাম হিমন্ত বিশ্ব শৰ্মাই কৰি আছে। উল্লেখযোগ্য যে দেশত কা বলবৎ হ'বই বুলি একাধিকবাৰ গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণাও কৰি থৈ দিছে। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।